আজি শিক্ষক দিবস আৰু শিক্ষক দিবসৰ দিনটোত ভাৰতীয় জনতা পাৰ্টীৰ ছয়দুৱাৰ মণ্ডলৰ উদ্যোগত শিক্ষক দিবস উদযাপন কৰিছে গহপুৰৰ বালিজান বিলতীয়াত আৰু এগৰাকী শিক্ষক দিলীপ কুমাৰ শৰ্মাক তেওঁলোকৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিছে। মই প্ৰথমে ছাৰৰ ওচৰলৈ আহিছোঁ যিহেতু আজি শিক্ষক দিৱস, প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আজি আপোনাক সম্বৰ্ধনা জ্ঞাপন কৰিছে, মৰম জানিছে, গতিকে আজিৰ দিনটোত কি কওঁ? আজি পবিত্ৰ দিৱস সকলোকে মই শ্ৰদ্ধা জনাইছোঁ। আজি পবিত্ৰ দিৱস দিয়ে সৰ্বপল্লী ৰাধাকৃষ্ণদেৱৰ পবিত্ৰ জন্মদিৱস। এই জন্মদিৱসত ভাৰতবৰ্ষত শিক্ষক হিচাপে পালন কৰা হয় বুলি সৰ্বজন বিদিত। আজি আচলতে ভাৰতীয় জনতা পাৰ্টীৰ ছয়দুৱাৰ মণ্ডলৰ তৰফৰ পৰা যি এটা পবিত্ৰ অনুষ্ঠান ইয়াত আয়োজন কৰা হৈছে বিলুতীয়াত, আৰু নিঃসন্দেহে এই অনুষ্ঠানটো আমাক সম্বৰ্ধনা জ্ঞাপন কৰাত আমি আহ্লাদিত আনন্দিত হৈছোঁ আৰু আচলতে আমি সন্তুষ্ট হৈছোঁ। এই পবিত্ৰ দিৱসৰ প্ৰতি তেখেতসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰা গতিকে আমি ভাল পাইছোঁ, মন ভাল লাগিছে। হয়, যিহেতু বিজেপিৰ ছয়দুৱাৰ মণ্ডলৰ পৰা আপোনালোকে আজি ছাৰক সম্বৰ্ধনা জ্ঞাপন কৰিলে, কেনেকুৱা ধৰণৰ কি পদক্ষেপ আজি কাৰ্য? বিশেষকৈ ছয়দুৱাৰ মণ্ডল, ভাৰতীয় জনতা পাৰ্টীৰ ছয়দুৱাৰ মণ্ডলৰ বলিষ্ঠ পদক্ষেপত আজি আমি বিলতীয়াত আমি অৱসৰপ্ৰাপ্ত কৃতি শিক্ষক দিলীপ কুমাৰ শৰ্মা ছাৰক সম্বৰ্ধনা জনাবলৈ পাই নথৈ সুখী হৈছোঁ। আমি এই এনেদৰে বিভিন্ন অঞ্চলৰ শিক্ষাৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলক বা সামাজিক ব্যক্তিসকলক ভাৰতীয় জনতা পাৰ্টী ছয়দৰ মণ্ডলে সম্বৰ্ধনা জনাই আহিছে আৰু এই যাত্ৰা আমাৰ অব্যাহত থাকিব। আজি তেখেতক সম্বৰ্ধনা জনাবলৈ পাই ছয়দৰ মণ্ডল নথৈ সুখী হৈছোঁ। হয়, আমি আৰু সন্মানীয় দিলীপ কুমাৰ শৰ্মা ডাঙৰীয়াক আমি ছয়দৰ মণ্ডলে যি সম্বৰ্ধনা জনাইছোঁ, অকল তেখেত কৃতি শিক্ষকেই নহয়, তেখেত সাহিত্যিক, তেখেত গল্পকাৰক, প্ৰবন্ধক, কবি আৰু বিভিন্ন নাট্য মঞ্চৰ লগত তেখেত জড়িত। তেখেতৰ নাটক ভ্ৰাম্যমান জগতত অসমৰ বিভিন্ন প্ৰান্তত তেখেতৰ নাটক আমি অভিনয় দেখিবলৈ পাওঁ। আমি এই সুযোগতে সন্মানীয় দিলীপ কুমাৰ শৰ্মা ডাঙৰীয়াক সম্বৰ্ধনা জনাবলৈ পাই ছয়দুৱাৰ মণ্ডল নথৈ কৃতজ্ঞ। নিশ্চয়, আৰু এনেদৰে তেওঁলোকে প্ৰতি বছৰে শিক্ষক দিৱসৰ দিনটোত এগৰাকী কৃতি শিক্ষকক সম্বৰ্ধনা জ্ঞাপন কৰি আহিছে আৰু আজিৰ দিনটোতো এনেদৰে দেখা গ'ল বিশিষ্ট শিক্ষক দিলীপ কুমাৰ শৰ্মাক সম্বৰ্ধনা জ্ঞাপন কৰা কিছু দৃশ্য। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।